বৰু এটা সৰু কথা কৈ দিওঁ ইয়াৰ আগতে, যে চব মানুহ এজনৰ ভিতৰভাগ কিমান ফৰচা, কিমান খোলাহী, কিমান মুক্ত মনৰ মানুহ এটা সৰু ছিষ্টেমেৰে গম পাব পৰা যায়। ছিষ্টেমটো আপোনালোকক কৈ দিওঁ, যে মানুহজনে নিজৰ লেভেলতকৈ ওপৰৰ মানুহক নহয় তলৰ মানুহক কেনে ব্যৱহাৰ কৰিছে এইটো চাওক। আপুনি নিজকে চাওকচোন, আপুনি ধৰক আজি 25,000 টকা পোৱা এটা চাকৰি কৰি আছে, তো আপোনাৰ ঘৰলৈ যদি মাহত 40,000 টকা পোৱা কোনোবা এজন মানুহ আহে, তাক আপুনি ৰসগোল্লা, মিঠাই, চাওমিন দি চাহ খুৱাবই, কাৰণ আপোনাৰ লেভেলৰ ওপৰত। ভাই 40,000 টকা দে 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 দোষ ভাই, আপুনি এটা কিবা আশাত কৈছে যে তিল খিয়াৰ লগত থাকিলে মোৰো চাগে ধৰিব পাৰিব, বহুত কিবা কিবি মুঠতে লাভ কিবা কাৰণ থাকিব। কিন্তু আপোনাৰ ঘৰলৈ যেতিয়া মাহত 8,000 টকা পাই থকা ল'ৰা এজন আহিব, কি গল্লাৰে চাহ খুৱাব এইটোৰ ওপৰত ডিপেণ্ড কৰে আপোনাৰ মেণ্টেলিটি, আপোনাৰ ভিতৰ ভাগ কিমান ফৰচা, কিমান খোলা, কিমান মুক্ত মানৰ, কিমান চিম্পুল মানুহ আপুনি।